Ziaur Rahman Sarizoni Biapota Mia Honskriti, Onukoron Korise. Mia Silotia Hamazor Ditu Honskriti, Sarizoni Biapotaru Mongoli, Equinego Geridia Ditu Honskriti, He to head and follow Korise. Ziaur Rahman Odam, Ziaur Rahman Loskor He. Teo Purbongi Musulman or Borisoi, Lukua Bobisarise. মই কোন বিজেপি নেতা মাটি দালালৰ লগত ঘুৰিছো নাম কওক কালেক্টিভ কথা কৈ লাভ নাই এটা মানুহৰ নাম কওক কাৰ লগত মই ঘুৰিছো কোন হেকেজন মানুহ কোন বিজেপিৰ নেতা হয় অসম জাতীয় পৰিষদৰ নেতা জিয়াউৰ ৰহমানৰ বিৰুদ্ধে পত্নী উত্থাপন কৰিছে এটাৰ পাছত আনটো অভিযোগ পত্নী অভিযোগ কৰা অনুসৰি জিয়াউৰ ৰহমানৰ হৈতে তেওঁ কোনো তালাক হোৱা নাই যদি তালাকৰ কিবা প্ৰমাণ আছে তেন্তে দেখুৱা বুলিও স্বামী পত্যাহ্বান জনাইছে পত্নীয়ে খনক সংবাদ মাধ্যমৰ সন্মুখত স্বামীৰ বিৰুদ্ধে কি অভিযোগ কৰিলে পত্নীয়ে দুটা অভিযোগ আছে প্ৰথম অভিযোগটো হৈছে তেখেতে বাৰে বাৰে এটা মিছা কথা কৈ এস্টাবলিশ কৰিব ট্ৰাই কৰি আছে যে তেখেতে মোক ডাইভোৰ্স দিছে মই তেখেতৰ ডিভোৰ্স ট্ৰাইব বুলি কৈ আছে ইয়াৰ যথেষ্ট প্ৰমাণ মোৰ হাতত আছে যে মই এই মুহূৰ্তটো জিয়াউৰ ৰহমানৰ লিগেল ওয়াইফ হয় যেটো গুৱাহাটী সদৰ কাজি আছে তেখেতৰ মই কল ৰেকৰ্ডিং মোৰ লগত আছে মই কালি মিডিয়া পাৰসন সকলোকে শুনাইছো হেতু যে আমাৰ কোনো তালাক হোৱা নাই ইয়াৰ পিছৰ পৰ্যন্ত তেওঁ গুটি পৰিবেশটো গুটি ঘটনাটো এটা বেলেগ ফালে লৈ যাবলৈ চেষ্টা কৰিছে যে মই চৰিত্ৰহীন এজনী বেয়া মাইকি মানুহ এতিয়া প্ৰথমে মই কম যে যেতিয়া মহিলাৰ ওপৰত অত্যাচাৰ হয় আৰু মহিলাই যেতিয়া এই অত্যাচাৰৰ বিৰুদ্ধে মাত মাতে তেতিয়া প্ৰথম আৰু মানে সহজ টাৰ্গেটটো হৈ পৰে মহিলাগৰাকী চৰিত্ৰ মোৰ যদি চৰিত্ৰ ইমানেই বেয়া তেলে জিয়াউৰ ৰহমান ডাঙৰীয়া তেখেতে নিজৰ সন্তান দুটা দুজনী গৈ ছোৱালীক মোৰ দৰে চৰিত্ৰহীন মহিলা এগৰাকীৰ লগত কিয় এৰি দিছে তেওঁ এবাৰো চিন্তা কৰা নাই নেকি যে তেওঁৰ ছোৱালী দুজনী মোৰ লগত থাকি বেয়া হ'ব দ্বিতীয়তে তেওঁ মানে কালেক্টিভ কথা কৈ লাভ নাই তেওঁ মানুহৰ নাম কক কাৰ লগত মই ঘুৰিছো কোন হেকেজন মানুহ কোন বিজেপিৰ নেতা মই কোনো বিজেপিৰ নেতা চিনি নাপাওঁ মই এগৰাকী সাধাৰণ ছোৱালী মই কোনো পাৰ্টিৰ মানুহ নহয় গতিকে মই কোন বিজেপিৰ নেতাৰ লগত ঘুৰি ফুৰু কোন মাটিৰ দালাল এই মানুহবিলাকৰ নাম তেওঁ স্পষ্ট কৰক অসম প্ৰথম সদায় আৰু চিৰদিন বুলি কৈ থকা মানুহ জানে বিয়াপতাৰ ক্ষেত্ৰত কিন্তু তেওঁলোকৰ সেই মিয়া চিলতিয়া মই আকৌ কৈ আছো মিয়া চিলতিয়া সমাজৰ যেটো সংস্কৃতি চাৰিজনী বিয়াপতা আৰু মনগলি এক ঘৈণেকক এৰি দিয়া যেটো সংস্কৃতি হেইটোহে তেওঁ ফলো কৰিছে সাও 2019 সনত যদি মই উলাই গুছিয়ে আহিছিল তেতিয়া হলে তেওঁ আমি একদম হাতিগাঁও থানাখনৰ গাতে লাগি থকা এপাৰ্টমেন্ট এটাত আছিল তেওঁ তেতিয়া এখন এজাহাৰ কিয় নিদিলে আৰু যদি এজাহাৰ দিছিলে তে হেজাহাৰৰ কপি তেওঁৰ হাতত আছে নে সেই কেছ কোনোবা আদালতত চলি আছে নে আজি তাৰিখত আদালতৰ যি কেছ আছে এইবলা সকলো মোৰ পক্ষৰ মই মোৰ সন্তান দুটা যেতিয়া তেওঁ 2019 ত হাতিগাঁৱৰ ভাড়া ঘৰটোত আমাক এৰি থৈ নাইকিয়া হ'ল এপ্ৰিল মাহৰ 3 তাৰিখৰ পৰা তেওঁ নাইকিয়া হৈছে মই তেওঁক আগষ্ট মাহলৈকে তেখেতক মই বিচাৰিছো বিচাৰি নপত মই আগষ্ট মাহত মোৰ ছোৱালী দুজনীৰ খুৰাকি বিচাৰি মই কামৰু পাৰিবাৰিক আদালতত এটা কেছ কৰিছিল 2019 সনৰ পৰা 2021 সনলৈকে সেই কেছটো চলিছিল তাৰ পিছত তেওঁ কোনোদিন আদালতত উপস্থিত নোহাত এটা এক্সপাৰ্টি জাজমেন্ট হৈছে তেওঁ এক্সপাৰ্টি ডিক্লেয়াৰ কৰা হৈছে তাৰ পিছতো তেওঁ কোনো টকা পইচা মোৰ ছোৱালী দুজনীক নাই দিয়া ইয়াতে এটা মই কথা কম যে মই কোনো খৰচ তেখেতৰ পৰা বিচৰা নাই যেহেতু মই সৰকাৰি চাকৰি কৰো মই কোনো খৰচ বিচৰা নাই মই মোৰ ছোৱালী দুজনীৰ মাত্ৰ পঢ়া শুনাৰ খৰচটোহে বিচাৰি আছো আৰু হেতু তেওঁ আজিলৈকে সম্পূৰ্ণভাৱে দিয়া নাই যাৰ বাবে যোৱা বছৰ 2023 চনৰ 16 মাৰ্চত কামৰূপ পাৰিবাৰিক আদালতৰ পৰা তেওঁৰ নামত এখন প্ৰপাৰ্টি সিজ কৰা ৱাৰেণ্ট ইস্যু হৈছিল আৰু হে তাৰ পৰিপ্ৰেক্ষিতত হাতিগাঁও আৰক্ষীয়ে তেওঁ হুজাইৰ নীলবাগান স্থিত গাঁওখনলৈ গৈ তেওঁৰ মাৰুতি ব্ৰেজা AS01BZ6393 নম্বৰৰ গাড়ীখন সিজ কৰি গুৱাহাটীলৈ লৈ আহিছিল আৰু সেই গাড়ীখনৰ এটা সামান্য টকা এটা কোৰ্টত তেওঁ জমা দি তেওঁ হেৰি কৰিছিল গাড়ীখন তেওঁ আকৌ লৈ গৈছিল পুলিচৰ মানে কাষ্টডিৰ পৰা তাৰ পিছতো তেওঁ কোনো টকা পইচা যেতিয়া পৰৱৰ্তী সময়ত আকৌ নিদিলে তেতিয়া মই হাই কোৰ্টত এটা কেছ কৰিলো যে মই পাৰিবাৰিক আদালতত মই কোনো ধৰণৰ ন্যায় পোৱা নাই মোক মহামান্য আদালতে উচ্চ ন্যায়ালয়ে মোক ন্যায় দিব লাগে সেই কেছে চলি আছে আমাৰ কোনো ধৰণৰ ডিভোৰ্স কেছ চলা নাই আৰু কোনো ধৰণৰ তালাক আমাৰ হোৱা নাই জেৰিফা ওয়াহিদৰ ৰিপোৰ্ট অসম লাইভ 24